নমস্কার, আজি 26 নৱেম্বৰ পৰা ৰাজ্য লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও ধামাকা খবৰ যুক্ত হৈছে। প্ৰত্যেকটো খবৰ জনাম প্ৰথম খবৰটো। ৰাজ্যৰ লাখ লাখ অৰুণোদয়ৰ আঁচনি হিতাধিকাৰীলৈ ডাঙৰ খবৰ আহিছে। অৰুণোদয় আঁচনিৰ ধন পূৰ্বতকৈ বেছিকৈ পাব আপুনি এতিয়া। লগতে লাখ লাখ হিতাধিকাৰীলৈ ডাঙৰ সিদ্ধান্ত অসম চৰকাৰ। লাখ লাখ মহিলালৈ ভাল খবৰ দিছে ৰাজ্য চৰকাৰে। এই মুহূৰ্তত শীঘ্ৰে বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন আৰু 1250 টকাৰ পৰা ইতিমধ্যে 1450 টকালৈ বৃদ্ধিৰ সিদ্ধান্ত। পৰৱৰ্তী সময়ত ইয়াক 1850 টকা কৰিব বুলি ঘোষণা কৰিছে অসম চৰকাৰে। আৰু প্ৰথমে 850 টকাৰ পৰা আৰম্ভ হৈছিল অৰুণোদয় আঁচনিৰ ধন। শীঘ্ৰে আৰু 6-7 লাখ মহিলাই লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন। নতুনকৈ অন্তৰ্ভুক্ত কৰোৱাব অসম চৰকাৰে, হিমন্ত চৰকাৰে 7 লাখ মহিলাক। আৰু কোকৰাঝাৰত এই বৃহত্তৰ ঘোষণা অসম চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ। আৰু পুনৰ 6-7 লাখ মহিলাৰ নাম অন্তৰ্ভুক্ত অৰুণোদয় আঁচনি হিতাধিকাৰীৰ তালিকাত। পাছৰ খবৰ, আন এটা অতি জৰুৰী খবৰ। সন্মুখত লোকসভা নিৰ্বাচন, তাৰ প্ৰাক মুহূৰ্তত অসমৰ চৰকাৰে এক বৃহত্তৰ ঘোষণা কৰিছে নতুনকৈ হ'বলগীয়া লাখ লাখ ভোটাৰ। এটা ডাঙৰ খবৰ এই মুহূৰ্তত, কিয়নো ভোটাৰ হ'বলৈ নালাগে আধাৰ কাৰ্ড। আধাৰ কাৰ্ড নম্বৰ প্ৰয়োজন নাই এই নতুন ভোটাৰসকলৰ। স্পষ্টীকৰণ জাৰি কৰিলে নিৰ্বাচনী আয়োগে। এটা অতি জৰুৰী, এটা অতি একদম বৃহৎ ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। নিয়ম সলনি হ'ব বুলি সৰ্বোচ্চ ন্যায়ালয়ে ক'লে নিৰ্বাচনী আয়োগে। ভোটাৰসকলৰ পঞ্জীয়নৰ বাবে ফৰ্ম আৰু 6-7 হ'ব ব্যাপক সালসলনি। আৰু নতুনকৈ ভোটাৰ হ'বলগীয়াসকললৈ এই ডাঙৰ খবৰ এই মুহূৰ্তৰ। ভোটাৰ হ'বলৈ এতিয়াৰ পৰা আধাৰ কাৰ্ডৰ প্ৰয়োজন নাই বুলি এই মুহূৰ্তত এক ডাঙৰ খবৰ আহি পৰিছে। আধাৰ নম্বৰ প্ৰয়োজন নাই নতুন ভোটাৰসকলক কোনো কাৰণতেই। পাছৰটো খবৰ, অসম চৰকাৰে আন এটা বৃহৎ ডাঙৰ ঘোষণা কৰিছে। মহিলাসকলক দিব গাই প্ৰতি 12,000 টকা আৰু লগতে 500 টকাৰে ৰন্ধন গেছ চিলিণ্ডাৰ দিব চৰকাৰে। লাখ লাখ মহিলালৈ ভাল খবৰ ৰাজ্য চৰকাৰৰ ফালৰ পৰা আহিছে। গৃহমন্ত্ৰী অমিত শ্বাহে দিছে ৰাজ্যৰ লাখ লাখ মহিলালৈ ভাল খবৰ, কিয়নো প্ৰত্যেকগৰাকী মহিলাক 12,000 টকা দিয়াৰ কথা ঘোষণা কৰিছে চৰকাৰে। এই মুহূৰ্তত এক অতি ডাঙৰ খবৰ, প্ৰত্যেকগৰাকী মহিলাই লাভ কৰিব 12,000 টকা। আয়ুষ্মান ভাৰত আঁচনিৰ অধীনত প্ৰতিটো পৰিয়ালক 10 লাখ টকা পৰ্যন্ত সুবিধা দিয়াৰ কথা ঘোষণা কৰিছে চৰকাৰে। মুখ্যমন্ত্ৰীৰ সাহায্য বুজিব 5 লাখ টকা চিকিৎসা সেৱা প্ৰদান কৰিব। লাখ লাখ কৃষকলৈ ভাল খবৰ। আৰু তাৰ লগতে মাত্ৰ 500 টকাতে গেছ চিলিণ্ডাৰ প্ৰেৰণ কৰিব আৰু 3,100 টকালৈ বৃদ্ধি কৰি দিছে প্ৰতি কুইণ্টেল ধানৰ মূল্য। পাছৰ খবৰ, ৰাহুল গান্ধীৰ ধুমুহাই এতিয়া ধূলিচ্ছাত কৰিছে বিজেপি দলক। সমগ্ৰ ভাৰতবৰ্ষতে ধুমুহা, বিজেপিত খহনীয়া সৃষ্টি হৈছে। এবাৰ অসমতো কেইবাখনো গাঁৱৰ লোকে, নেতা কৰ্মী সকলে যোগদান কৰিলে বিজেপি এৰি কংগ্ৰেছ ইউ পি পি এলত। বিজেপি এৰি বহু সহস্ৰাধিক লোক যোগদান কংগ্ৰেছ ইউ পি পি এলত। আৰু এই মতে ইউ পি পি এলতো মিত্ৰজোঁট এতিয়া ভংগ হৈছে। এই মুহূৰ্তত এটা ব্ৰেক ব্ৰেকিং খবৰ আহিছে, বিজেপি নেতা কৰ্মীয়ে যোগদান কৰিলে বিজেপি এৰি হাগ্ৰামা দলত। এটা ব্ৰেক ব্ৰেকিং, সমগ্ৰ দেশৰ লগতে ৰাজ্যত এতিয়া ধুমুহা সৃষ্টি হৈছে। আৰু এইবাৰ ধুমুহা চলিছে বিজেপিত মুখ্যম আঘাত। বি পি এফৰ সভাপতি হাংফা বৰগৰে উপস্থিতিত হাজাৰ হাজাৰ লোকে যোগদান কৰে বিজেপিৰ পৰা এৰি ইউ পি পি এলত। আৰু সুভাই সমষ্টিৰ বিধায়ক বিজেপিৰ প্ৰাৰ্থী বিজেন বসুমতৰীও এৰিলে বিজেপি। ইউ পি পি এলৰ অতি জ্যেষ্ঠ কৰ্মী ধীৰেণ বসুমতৰীৰ যোগদান বি পি এফত বিজেপিত পদত্যাগ কৰি ইউ পি পি এলৰ আৰু বিজেপিৰ প্ৰতিশ্ৰুতি মতে কোনো কাম নকৰাৰ অভিযোগ আনিছে এই মুহূৰ্তত। আৰু এই মুহূৰ্তত বহু হাজাৰ হাজাৰ লোকে, কেইবাখনো গাঁৱৰ লোকে এতিয়া যোগদান কৰিছে বিজেপি দল ত্যাগ কৰি। আৰু লগতে নোৱাপাৰা, 1 নং পৰা আৰু শিশুবাৰী বাঘমৰাকে ধৰি 5খন গাঁৱৰ ৰাইজে যোগদান কৰিছে বিজেপি দল ত্যাগ কৰি বি পি এফত কংগ্ৰেছক। পাছৰ খবৰ, অসমৰ মুছলমান এতিয়া বিপদত পৰিছে। অসমৰ মুছলমানক অসমৰ পৰা খেদি পঠিওৱা হ'ব, এক ষড়যন্ত্ৰ ৰচিছে নেকি এই মুহূৰ্তৰ বিগ ব্ৰেকিং। সংখ্যালঘু ঘৰ দুৱাৰ ভগা বন্ধ কৰক বুলি আহ্বান কৰিছে এ বি এমছুৰ পৰা, আমছুৰ পৰা সকলোৱে। ভাৰতীয় মুছলমানক অঘৰি কৰি যদি কৰে ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ব, যিহেতু বহু মুছলমান পৰিয়াল ৰাজ্যৰ পৰা উচ্ছেদ অভিযান চলোৱা হ'ব। তাৰপিছতে নেমছুৱে এতিয়া সতৰ্কবাণী কৰি দিছে অসম চৰকাৰক, যদি অসমৰ পৰা মুছলমানক খেদি পঠিওৱাৰ ষড়যন্ত্ৰ কৰে বা অসমৰ পৰা মুছলমানক উচ্ছেদ কৰে তেনেহ'লে ৰাস্তাতে ঘৰ স্থাপন কৰিব লাখ লাখ মুছলমান উচ্ছেদিত জনতাই, স্তব্ধ কৰি দিব অসমৰ স্বাভাৱিক জীৱন যাত্ৰা। আৰু এই হুংকাৰ দিছে উত্তৰ পূৰ্বাঞ্চলৰ সংখ্যালঘু ছাত্ৰ সন্থা নেমছুৰ তৰফৰ পৰা। আৰু এটা অতি জৰুৰী খবৰ, অসম চৰকাৰক সকিয়নি দিছে যাতে অসমৰ পৰা মুছলমানক উচ্ছেদ চলোৱা নহয়। অসমৰ চুক্তি ভংগ কৰি মুছলমানক যদি উচ্ছেদ চলে অতি ভয়াৱহ পৰিস্থিতি হ'ব।
পাছৰ খবৰ, হঠাৎ এক ডাঙৰ খবৰ। নতুন বছৰ প্ৰাক মুহূৰ্তত চৰকাৰী কৰ্মচাৰীসকলৰ 15% ডিএ বিডিৰ এক মোটা অংকৰ ধন দৰমহাত আহিব। এটা ব্ৰেক ব্ৰেকিং খবৰ, 15% পৰ্যন্ত বৃদ্ধি পাব কৰ্মচাৰীসকলৰ দৰমহা। এই মুহূৰ্তত এক ব্ৰেক ব্ৰেকিং খবৰ, দীপাৱলীৰ পিছতে কৰ্মচাৰীসকলৰ ডাঙৰ খবৰ। সপ্তম দৰমহা আয়োগৰ অধীনত কৰ্মচাৰীসকলৰ 4% ডিএ বৃদ্ধি কৰাৰ সিদ্ধান্ত খবৰ আহিছে। কিন্তু ইয়াৰ ফলত বৰ্তমান কৰ্মচাৰীসকলৰ 46% পৰ্যন্তহে ডিএ বৃদ্ধি পাব। কিন্তু তাৰ লগতে এইখিনিতে আপোনালোকক জনাই থওঁ যে এইবাৰ কৰ্মচাৰীসকলৰ বাবে ভাল খবৰ আন এটা আহিছে। পঞ্চম আৰু ষষ্ঠ দৰমহা আয়োগৰ বেতনো লাভ কৰিব পাৰে কৰ্মচাৰীসকলে। আৰু লগতে ইয়াত কৈছে যে তেওঁলোকৰ মাহাৰ্য ভাতা 15% বৃদ্ধিৰো সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। আৰু যদি পঞ্চম ষষ্ঠ সকলোৱে যদি বৃদ্ধি হয় তেনেহ'লে সৰ্বমুঠ 15% দৰমহা দিয়ে বৃদ্ধি পাব। আৰু ইয়াৰ ফলত আপুনি এক মোটা অংক ধন লাভ কৰিব আপোনাৰ দৰমহাত। আপুনি এজন যদি চৰকাৰী কৰ্মচাৰী তেন্তে আপোনাৰ বাবে এটা অতি ধামাকা খবৰ এই মুহূৰ্তৰ। পাছৰ খবৰ অতি জৰুৰী খবৰ এই মুহূৰ্তত, কিয়নো অসম চৰকাৰ হাই এলাৰ্ট জাৰি কৰিছে। যিকোনো মুহূৰ্তত আপোনাৰ মাটি আপোনাৰ নামৰ পৰা গুচি কোনো দুষ্ট চক্ৰে বেলেগৰ নামত কৰি ল'ব পাৰে। অতি জৰুৰী খবৰ, এতিয়া যদি খবৰ ধন আছে আপুনি বিপদত পৰাটো সুনিশ্চিত। কিয়নো মাটি বাৰী বিক্ৰীক লৈ এই মুহূৰ্তত গঢ়ি উঠিছে দালালৰ বৃহৎ নেক্সাছ। এই মুহূৰ্তত অতি ডাঙৰ খবৰ, আপোনাৰ পৰা 1 মিনিটত আপোনাৰ পৰা মাটি আপোনাৰ নামৰ পৰা লৈ বেলেগৰ নাম কৰি ল'ব। তাৰপিছত আপুনি মূৰে কপালে হাত ধুব লাগিব। উকিলৰ কেৰাণী চক্ৰ বিষয়ৰ কাৰ্যালয়টো কৰ্মচাৰী উপ পঞ্জক দলৰ কাৰ্য কৰ্মচাৰী মাটিৰ দালালে লগ হৈ সংঘটিত কৰিছে ৰাজ্যত এক ভয়ানক কাণ্ড। অতি ভয়ংকৰ কাণ্ড এই মুহূৰ্তত হৈছে ৰাজ্যত। মাটিৰ প্ৰকৃত মালিকে গম নোপোৱাকৈ বৃহৎ দালাল চক্ৰে বিক্ৰী কৰিছে এতিয়া মাটি। আৰু কিদৰে দালাল চক্ৰে সংঘটিত কৰে এই ভয়ংকৰ কাণ্ড আপোনালোকক এতিয়া জনাইছোঁ। সম্প্ৰতি কিনা বেচা কৰিলে প্ৰথমে উপ পঞ্জীয়ন কাৰ্যালয় পঞ্জীয়ন কৰিব লাগে। কোনো ব্যক্তি কাৰ্যালয়লৈ যাব নোৱাৰিলে কমিছন কৰি এই কাম কৰিব। আৰু ক্ৰেতা আৰু বিক্ৰেতাৰ ঘৰলৈ গৈ চৰকাৰী বিষয়াই চহী লৈ যাৱতীয় কাম সম্পূৰ্ণ কৰিব লাগে। এই কামখিনিতে প্ৰথম জালিয়াতি কৰে দালাল চক্ৰে। আৰু চৰকাৰী কাৰ্যালয়ৰ পৰিৱৰ্তে ঘৰতে কমিছন কৰি সংঘটিত কৰিছে ভয়ানক কেলেংকাৰী। আৰু এই কেলেংকাৰীত যদি আপুনি ফঁচে, আপোনাৰ কোনো নথি পত্ৰ যদি পায় আপোনাৰ খাজানাৰ ৰচিদৰ পৰা আৰম্ভ কৰি যিকোনো নথি পত্ৰ, আৰু তেনেহ'লে আপোনাৰ পৰা কোনো কিছু মুহূৰ্ততেই আপোনাৰ পৰা মাটি আপোনাৰ নামৰ পৰা লৈ বেলেগৰ নাম কৰিব পাৰে কোনো দুষ্ট চক্ৰই। পাছৰ খবৰ অতি ভয়ংকৰ খবৰ, সমগ্ৰ দেশতে এতিয়া বন্ধ কৰি দিছে স্কুল কলেজ বিদ্যালয় মহাবিদ্যালয় সকলো। ভয়ানক ভাইৰাছ এই মুহূৰ্তত, ক'ভিডতকৈ ভয়ানক ৰোগ এই মুহূৰ্তত আহি পৰিছে। অতি ডাঙৰ খবৰ, সমগ্ৰ দেশত হাই এলাৰ্ট। ক'ভিডতকৈও ভয়ানক ৰোগ চীনৰ পৰা ভাৰতলৈ বিয়পিব পাৰে যিকোনো মুহূৰ্তত। ভয়ানক ৰোগ ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে বিদ্যালয় স্কুল কলেজ সকলো আহিছে বুলি এতিয়া খবৰ আহিছে। ক'ভিডে জোৰলা কৰা চীনত এতিয়া এবিধ ভয়ানক ৰোগে সৃষ্টি কৰিছে তাণ্ডৱ। প্ৰতিদিনে হস্পিটালে ভৰ্তি হৈছে হাজাৰ হাজাৰ লোক। চীনৰ পৰা ৰোগবিধে চিন্তাত পেলাইছে বিশ্বৰ আন আন ৰাষ্ট্ৰক। চীনত লিঅ'লিং এলেকাত প্ৰথমে চিনাক্ত হৈছিল এই ভয়ানক ৰোগবিধ। হাজাৰ হাজাৰ শিশু আক্ৰান্ত হৈছে এই ৰোগত। হাওঁফাওঁ ফুলি যোৱা, উশাহ লোৱাত কষ্ট পোৱা ইয়াৰ লক্ষণ। তীব্ৰ জ্বৰত ভুগিব পাৰে, বাৰে বাৰে কাহ আহি থাকিব। ৰহস্যজনক ৰোগবিধৰ স্কুল কলেজ বন্ধ দিয়া হৈছে এতিয়া দেশখনত। সম্পূৰ্ণ স্কুল কলেজ বন্ধ দিয়া হৈছে এক ভয়াৱহ ৰোগ।